শিক্ষয়িত্ৰীক আক্ৰমণ উদণ্ড ছাত্ৰৰ ঘটনা গাব দিয়াৰ চেষ্টা বিদ্যালয়ৰ অধ্যক্ষৰ বিদ্যালয়ৰ ভিতৰতে ছাত্ৰই শাৰীৰিক নিৰ্যাতন চলালে এগৰাকী শিক্ষয়িত্ৰী অধ্যক্ষই ঘটনাৰ ব্যৱস্থা লোৱাৰ সলনি গাব দিয়াৰহে চেষ্টা চলালে বাক্সাৰ আঠিয়াবাৰী বিদ্যামন্দিৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত লজ্জাজনক ঘটনা নিজৰ শিক্ষাগুৰুকে প্ৰহাৰ কৰিবলৈ আগপিছ একো নাভাবিলে বিদ্যালয়খনৰ দ্বাদশ শ্ৰেণীৰ প্ৰসন্ন বড়ো নামৰ উদণ্ড ছাত্ৰজনে শিক্ষাগুৰুক প্ৰহাৰ কৰা কোন এই প্ৰসন্ন বড়ো দীৰ্ঘদিন ধৰি বিদ্যালয়খনৰ তৰ্ক বিজ্ঞান আৰু দৰ্শন বিভাগৰ ছাইদা এলিনা দেৱান নামৰ শিক্ষয়িত্ৰীগৰাকীক মানসিকভাৱে চলাই আহিছিল নিৰ্যাতন প্ৰসন্ন বড়োৰ লগত আছিল আন কেইবাজনো ছাত্ৰ নিৰ্যাতনে সীমা চেৰাই যোৱাত অধ্যক্ষক অভিযোগ দিবলৈ গৈছিল শিক্ষয়িত্ৰীগৰাকী তাৰ পিছত কি হ'ল শুন পাছত সোমাব লওঁতে বাহিৰতে চাৰি পাঁচটামান বেঞ্চত মানে ল'ৰাকেইজনমান বহি আছে বহি থাকোঁতে মানে তেওঁলোকে মানে মোৰ ফালে চাই একদম খুব জোৰকৈ মানে ইটিং কৰি হাঁহিছে কিবা কিবি ঠাট্টা মস্কৰা কৰিছে কৰাৰ মাজৰ পৰা তেওঁলোকে মানে মোলৈকে মানে লক্ষ্য কৰি পেলাই মেম আই লাভ ইউ বুলি কৈ পেলাই মানে একদম দুইখন হাতেৰে ফ্লাইং কিছ কৰিছে ফ্লাইং কিছ কৰাৰ পিছত মই চকুৰে দেখা পালোঁ দেখা পোৱাৰ পিছত মানে আগে পিছে তেওঁলোকে ক্লাছত কৰে কিন্তু ক্লাছত কৰিকে মই বৰ্ডত লিখি থকা অৱস্থাত কৰে বা কিবা তলফালে অলপমান কিবা যেতিয়া বুজাই থাকোঁ মই তেতিয়া মানে মাইণ্ড নকৰোঁ কোনে কৈছে অধ্যক্ষক অভিযোগ দিবলৈ গৈ প্ৰহৃত হ'ল শিক্ষয়িত্ৰী লগতে প্ৰহাৰ কৰিলে আন এজন শিক্ষককো তাৰ পিছতো বিষয়টো সন্দৰ্ভত মৌনতা অৱলম্বন কৰিছে বিদ্যালয়খনৰ অধ্যক্ষই ৰহস্যজনক স্থিতি লৈছে অধ্যক্ষই টিচাৰক এনেকুৱা ব্যৱহাৰ কৰিব পাৰা তোমালোকে লাজ নালাগে অলপমান বেয়া নালাগে তোমালোকে কি বুলি ভাবিছা টিচাৰ বুলি ভাবা নে কি বুলি ভাবা এনেকৈ মানে কিবা অলপমান ক'লো মই তেওঁলোকক কৈ পেলাই মই ৰুমৰ ভিতৰলৈকে মাতি লৈ গ'লোঁ ক্লাছৰুমলৈকে ক্লাছৰুমলৈকে নিয়াৰ পিছতো তাৰমানে তেওঁলোকৰ মানে যিটো উদ্ভাণ্ডালি দেখিলোঁ মোৰ মানে আৰু বেছি মানে বেয়া লাগিল তেওঁলোকে মানে আৰু বেছি উচ্ছৃংখল পৰিৱেশ হাত চাপৰি কিবা কিবি এনেকুৱা ধৰণৰ মানে কৰিব ধৰিলে উদণ্ড ছাত্ৰজনক বিদ্যালয়ৰ শিক্ষকসকলে ৰছীৰে বান্ধি ৰাখিছিল যদিও পৰৱৰ্তী সময়ত যাবলৈ দিয়ে ঘটনাস্থলীত আঠিয়াবাৰী আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে এই ঘটনাক লৈ আন ছাত্ৰ ছাত্ৰীসকল উত্তপ্ত হৈ পৰে প্ৰসন্ন বড়োৰ বিৰুদ্ধে মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট